নমস্কাৰ বন্ধুকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আপোনালোকৰ বহুদিনীয়া অভাৱ এটা পূৰণ কৰিব পাৰিম যেন মোৰ অনুভৱ হৈছে বহুদিনৰ পৰা আপোনালোক সকলোৱে ৰিকুৱেষ্ট কৰি আছিল যে দাদা ভোনক্সা কেনেকৈ চাব পাৰি মোবাইলৰ জৰিয়তে ভোন নক্সা কেনেকৈ চাব পাৰি সেই সম্পৰ্কে এটা ভিডিঅ' বনাব লাগে ভোন নক্সা চোৱা চিষ্টেমটো বহুদিনৰ পৰাই চৰকাৰে বন্ধ কৰি ৰাখিছিল আৰু নতুনকৈ এতিয়া সেই চিষ্টেমটো মোবাইলৰ জৰিয়তে বা কম্পিউটাৰৰ জৰিয়তে চাব পৰা সুবিধা এটা কৰি দিছে যে ভোন নক্সা বৰ্তমান চাব পৰা হৈছে মোবাইলৰ জৰিয়তে এইখিনিতে আপোনালোকে ভিডিঅ'টো স্কিপ কৰি পুৰণা চিষ্টেমৰ জৰিয়তে ভোন নক্সা বা মাটিৰ মেপ যদিহে চাবলৈ যায় তেতিয়াহ'লে ভুল কৰিব এই মাটিৰ মেপ বা ভোন নক্সা চোৱা চিষ্টেমটো চৰকাৰে সম্পূৰ্ণ নতুন কৰি নতুন পদ্ধতিৰ জৰিয়তে চাব পৰা কৰি দিছে সেয়েহে ভিডিঅ'টো সম্পূৰ্ণ স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাওক তেতিয়াহে ভোনক্সাখন আপুনি আপোনাৰ মাটিৰ ভোন নক্সাখন ভালদৰে চাব পাৰিব বা ইয়াৰ মোবাইলৰ জৰিয়তে উলিয়াব পাৰিব আজি ৰাতিপুৱা মোবাইল খুলি ভোন নক্সা চাব পৰা ছিষ্টেমটো অহাৰ লগে লগে মই ভিডিঅ'টো সদৰকৈ বনাই আছোঁ সেইবাবে কিছু খতি নাতি ভিডিঅ'টো ৰৈ যাব পাৰে ক্ষমা কৰি দিয়ে যেন যদি ভিডিঅ'টো ভাল পায় লাইক এটা কৰি দিব আৰু লগতে আপোনালোকৰ কিবা মাটি বাৰী সম্পৰ্কীয় সুধিব লগা থাকিলে কমেণ্ট কৰি সুধিব পাৰে লগতে এই ভিডিঅ'টো অসমৰ সকলো মানুহে পোৱাকৈ পাৰিলে শ্বেয়াৰ কৰি দিব কাৰণ কিয় এই ভোন অক্সা সকলোৱে মোবাইলৰ জৰিয়তে পাব বিচাৰে চাৰ্কুল অফিচত গ'লে ভোণ নক্সা চাবলৈ বহুতো অসুবিধা হয় সেয়েহে অসমৰ সকলো মানুহে যাতে এই ভিডিঅ'টো পায় আৰু ভোণ নক্সা তেখেতসকলে তেখেতৰ মাটিৰ ভোণ নক্সা চাব পাৰে মোবাইলৰ জৰিয়তে সেয়েহে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি মোৰ চেনেলটো নতুনকৈ চাইছে তেতিয়াহ'লে ভিডিঅ'ৰ তলত থকা ছাবস্ক্ৰাইব বটনত ক্লিক কৰি চেনেলটো ছাব্সক্ৰাইব কৰিব তেতিয়াহ'লে মই চেনেলত যেতিয়া এনেকুৱা ধৰণৰ মাটি পাৰি সম্পৰ্কীয় ভিডিঅ' আপলোড কৰোঁ তেতিয়া আপুনি প্ৰথমে নটিফিকেশ্যন পাই যাব আৰু কেতিয়া বেছি পলম নকৰি ভিডিঅ'ৰ মূল অংশৰ ফালে আগবাঢ়ি যাওঁ পোনপ্ৰথমে মোবাইল স্ক্ৰীণত গৈ গুগল ব্ৰাউজাৰটো অ'পেন কৰি ল'ব আৰু গুগল ব্ৰাউজাৰৰ চাৰ্চবাৰত আপোনালোকে চাৰ্চ কৰিব আৰ ই ভি ই এন ইউ ই ৰেভিনিউ এ ডাবল এছ এ এম ৰেভিনিউ আছাম বুলি চাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকক এইখন পে'জ দেখিবলৈ পাব আৰু এইখন পেজৰ প্ৰথম যিটো লিংক আছে ৰেভিনিউ আছাম তাত ক্লিক কৰি দিব তাৰপিছত অকণমান সময় ৱেইট কৰিব লাগিব চাৰি পাঁচ ছেকেণ্ডমান সময় ৱেইট কৰাৰ পিছত আপোনালোকক এখন নতুন পেজলৈ লৈ যাব ইয়াতে ক্ৰমত ক্লিক কৰিব ক্ৰমত ক্লিক কৰি দিয়াৰ পিছত এই পেজখন খোল খাব এতিয়া এই পেজখনত আমি যদি তলৰফালে অকণমান স্ক্ৰল কৰি আহোঁ তলৰফালে স্ক্ৰল কৰি আহিলে ইয়াতে আমি দেখিবলৈ পাম চাৰিটামান চাৰ্ভিচ আছে চৰকাৰে নতুনকৈ এই চাৰ্ভিচবিলাক মুকলি কৰিছে বা এই যিটো ছিষ্টেম আছে এই চিষ্টেমটো আপডেট কৰিছে ইয়াতে আমি বহুতকেইটা চাৰ্ভিচ দেখিবলৈ পাম তলৰ ফালে যদিহে স্ক্ৰল ডাউন কৰি আহোঁ তেতিয়াহ'লে চিটিজেনৰ কাৰণে ইয়াতে চাৰিটা চাৰ্ভিচ আছে ফৰ চিটিজেন এই চাৰ্ভিচকেইটা হৈছে ছেৱা চেটো ভু নক্সা ছেৱা চেটো ভু নক্সা আৰু ইয়াৰ পিছত আছে এন জি ডি আৰ এছ মানে যিটো নতুন চিষ্টেম এটা আহিছে এন জি ডি আৰ এছ চিষ্টেম মাটি ৰেজিষ্ট্ৰেশ্যন ছিষ্টেম এইটো ইয়াতে পাব আৰু পাব বসুন্ধৰা বসুন্ধৰা চাৰ্ভিচবোৰো ইয়াতে আমি দেখিবলৈ পাম বা বসুন্ধৰা চাৰ সেৱাবোৰৰ সুবিধাও আমি ইয়াৰ জৰিয়তে ল'ব পাৰিম আৰু ফৰ গভমেণ্টৰ কাৰণে আছে ধৰিত্ৰী এনঅ চি এন জি ডি আৰ এছ আৰু বসুন্ধৰা এইকেইটা গভমেণ্ট চাৰ্ভিচ হয় বাকী ওপৰৰ চাৰিটা ফৰ চিটিজেন সাধাৰণ নাগৰিকৰ কাৰণে ইয়াতে আমি এতিয়া যিটো ভোন নক্সা আছে এই ভূ নক্সাৰ ভিজিট নাও ইয়াতে ক্লিক কৰি দিম ভিজিট নাওঁত ক্লিক কৰি দিয়াৰ পিছত আমি ক্ৰমত ক্লিক কৰিম আৰু ক্ৰমত ক্লিক কৰি দিয়াৰ পিছত প্ৰথমে এনেকুৱা ধৰণে আহিব আৰু ইয়াতে প্ৰথমতে কামৰূপ মহানগৰ যিখন মেপ আছে এই মেপখন থাকিব এতিয়া আমি কামৰূপ মহানগৰ বুলি লিখা এইখিনিতে ক্লিক কৰি আমাৰ যিখন ডিষ্ট্ৰিক্ট আছে সেই ডিষ্ট্ৰিক্টখন আমি চুজ কৰি ল'ম মই চাবলগীয়া ডিষ্ট্ৰিক্টখন ইয়াৰ পৰা মই চুজ কৰি ল'লোঁ ইয়াৰ পিছতে আমি চিলেক্ট কৰিব লাগিব ছাব ডিভিজন ছাব ডিভিজনটো আপোনালোকৰ যি হয় সেইটো চিলেক্ট কৰি ল'ব মানে সদৰটো চিলেক্ট কৰি ল'ব মই আমাৰ সদৰটো ইয়াৰ পৰা চিলেক্ট কৰি ল'লোঁ আৰু ইয়াৰ পিছত আমি চিলেক্ট কৰিম চাৰ্কুল আপোনালোকৰ চাৰ্কুল অফিচটো মাটিখিনি যোনখিনি যোনটো চাৰ্কুলত পৰে সেই চাৰ্কুলটো চিলেক্ট কৰি ল'ব চাৰ্কুলটো চিলেক্ট কৰি লোৱাৰ পিছত মৌজা মৌজাখন চিলেক্ট কৰি ল'ব আৰু লাথ নম্বৰ এই লাথ নম্বৰটো কিন্তু অতি দৰকাৰী এই লাথ নম্বৰটো ভালকৈ চিলেক্ট কৰি ল'ব আৰু লাথ নম্বৰটো চিলেক্ট কৰি লোৱাৰ পিছত আমি এতিয়া ভিলেজখন চিলেক্ট কৰিম আমি নক্সাখন চাব বিচৰা মাটিখিনি কোনখন ভিলেজত পৰে সেই ভিলেজখন চিলেক্ট কৰি লোৱাৰ পিছত সেই ৰেভেনিউ ভিলেজখনত যিমানখিনি মাটি আছে সেই গোটেইখিনি মাটিৰ নক্সাখন এনেদৰে আমাৰ সন্মুখত আহি যাব আৰু আমি ইয়াৰ পৰা আমাৰ প্ৰয়োজনীয় ডাক নম্বৰটো বা আমাৰ মাটিখিনি কোনখন ডাক নম্বৰত পৰে কোনফালে কেনেকৈ আছে সেই নক্সাখন জুম কৰি আমি জুম কৰি প্লাছ মাইনাছ চিন আছে তাত প্লাছ মাইনাছ ক্লিক কৰি আমি সৰু ডাঙৰ কৰি আমাৰ মাটিৰ এৰিয়াটো আমি ইয়াতে এনেকৈ মোবাইলৰ জৰিয়তে চাব পাৰিম এইটো নতুন পদ্ধতি নতুন ছিষ্টেম চৰকাৰে এটা আপডেট ছিষ্টেম মোবাইলত চাব পৰা কৰি দিছে আজিৰ এই তাৰিখটো মনত ৰাখিব দুহেজাৰ চৌব্বিছ চনৰ তেইছ মাৰ্চ তাৰিখে এই ভোনক্সা মোবাইলৰ জৰিয়তে চাব পৰা ছিষ্টেমটো চৰকাৰে দিছে আৰু বহুতো মানুহে মোক কমেণ্ট কৰি আছিল বহুতো ছাবস্ক্ৰাইবাৰে কমেণ্ট কৰি আছিল যে ভোনক্সা মোবাইলৰ জৰিয়তে কেনেকৈ চাব পাৰি সেই সম্পৰ্কে ভিডিঅ' এটা পঠাব লাগে যদিহে ছিষ্টেমটো মোবাইলত নাথাকে বা ছিষ্টেমটো নাহে মই কেনেকৈ পঠাম ভিডিঅ' কেনেকৈ বনাম কওকচোন আজি এই চিষ্টেমটো মোবাইলৰ জৰিয়তে আহিছে কাৰণে মই পোনপ্ৰথমে ৰাতিপুৱা মোবাইল লৈয়ে চাৰে সাতটা বজাতেই এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আপোনালোক সকলোৰে কাৰণে আৰু যদি ভিডিঅ'টো চোৱাৰ পিছতো আপোনালোকৰ মনত কিবা খকোজা থাকে বা ফোনকচাকণ চাব পৰা নাই তেতিয়াহ'লে মোক কমেণ্ট কৰি সুধিব পাৰে কমেণ্টটোত মই ৰিপ্লাই দিবলৈ যত্ন কৰিম ধন্যবাদ জয় আই অসম